অভিযান পোন প্রথমে মোৰ ফালৰ পৰাই তেওঁলোকক কংগ্ৰেচুলেশ্যন থাকিল, যিখিনি ল'ৰা ছোৱালীৰ নাম আহিছে আৰু আগলৈকে আপোনালোকৰ জানো দিন কাল ভালে কুশলে যায় সেইটো মোৰ ফালৰ পৰাই কামনা কৰিলোঁ। লগতে যিখিনি ল'ৰা ছোৱালীৰ অলপ অলপ নাম্বাৰৰ কাৰণে নাম নাহিল তেওঁলোকে আৰু চেষ্টা কৰক 100% আকৌ দিয়ক। জানো তেওঁলোকৰ নামটো এই 0.0ৰ বাবে নহয়, কোনো ধৰণৰ পইণ্টৰ বাবে নহয়, 5-6 নম্বৰ ওপৰত থাকে আৰু তেওঁলোকৰ নামটো সুন্দৰভাৱে আহে। এতিয়া ৰিজাল্ট দিয়াৰ পৰাই মোক বহুতেই কমেণ্ট কৰি আছে ৰিজাল্টটো কি হ'ল, ফিজিকেল পাছ কৰাৰ পিছত ভিডিঅ' বনাইছিলি দেখোন এতিয়া ৰিজাল্টটো কি হ'ল আপোনাৰ। মই আজি মোৰ এই ভিডিঅ'টোৰ ৰিজাল্টটো আপোনালোকক কৈ আছোঁ। ফাৰ্ষ্ট আপোনালোকক এটা কথা কৈ দিওঁ, অপ্ৰিয় হ'লেও সত্য, যেতিয়া দাতাই দিয়ে বিধতাই নিদিয়ে তেতিয়াহ'লে আপোনালোকে গম পাব যে আপোনাৰ কপালখন বহুত বেছি বেয়া। যিমানে কষ্ট নকৰক কিয় আপুনি কেতিয়াও সফল হ'ব নোৱাৰে। ঠিক তেনেদৰে আমাৰ লগতো হৈছে, মই কিমানটা পদত এতিয়ালৈকে পাছ কৰিছোঁ আপোনালোকে চাগে ফিজিকেল পাছ কৰা গমেই পাইছে। যিটো ৰিজাল্ট আপোনালোকে সুধি আছে সেইটোৰ প্ৰথমতে কৈ দিওঁ, মানে যেতিয়া 9000ৰ ৰিজাল্ট দিছিলে তেতিয়া মোৰ ৰিজাল্টটো আহিব লগা আছিলে, কিন্তু মোৰ ৰিজাল্টটো এতিয়ালৈকে পাব্লিছ হোৱা নাছিল, সেইটো হৈ আছিল হোল্ড হৈ আছিল। এইকাৰণে হোল্ড হৈ আছিল, গমেই পাইছিলে এটা সাধাৰণ আমি ভুল কৰি দিছিলোঁ, য'ত নেকি আমি গৈছিলোঁ মানে ডিজিপি অফিচৰ সন্মুখত। তেতিয়া যোৱাৰ পিছত বাকীবোৰৰ ৰিজাল্টটো ওলাল কিন্তু আমাৰ দুজনৰ ৰিজাল্টটো নোলাল, কোন দুজন জানো আপোনালোকে গমেই পাইছে। এতিয়া যিখিনি পদৰ মানে আপোনালোকে ৰিজাল্টটো পালে সেইখিনিতো মই দিব পৰা নাছিলোঁ। ফিজিকেলটো মই পাছ কৰিছিলোঁ, 53.35 পাইছিলোঁ। ইমানখিনি নাম্বাৰ পোৱাৰ পিছত ৰিটাৰ্ণ দিব নিদিলে, ৰিটাৰ্ণটোত বহিব নিদিলে, আমি তাৰ পৰা আহিব নোৱাৰিলোঁ ৰিটাৰ্ণটো দিব। ৰিটাৰ্ণটো যিহেতু দিব নোৱাৰিলোঁ ৰিজাল্টটো কেনেকৈ ওলাব, ৰিজাল্টটোতো নোলাই। ফিজিকেলত তুমি কিয় 50 কিয় 60 পালেও কাম নাই, মই 53.35 পাইছিলোঁ, ভাল নাম্বাৰে পাইছিলোঁ। হয়তো বহুখিনি নাম্বাৰ, এইখিনি নম্বৰ পোৱাটো বহুতৰে বাবে ভাগ্যৰ কথা, কাৰণ ময়ো চাগে বহুতখিনি কষ্টৰ ফলত পাইছিলোঁ এইখিনি নাম্বাৰ। তাৰপিছত কামাণ্ডুৰ, যিহেতু আপোনালোকে গম পাইছে কি হৈছিলে, কামাণ্ডুৰো মোৰ 20 তাৰিখে আছিলে, য'ত নেকি আমি পল্টন বজাৰ পুলিচ ষ্টেচনতে থাকি গ'লোঁ, যাৰ ক্ষেত্ৰত মই কামাণ্ডু ইণ্টাৰভিউ দিব নোৱাৰিলোঁ। ৰিজাল্টটোৰ ঘোষণাটো মই আপোনালোকক কৈ দিলোঁ মোৰ ৰিজাল্টটো কি হ'ল। প্ৰথম ABUB বা গাৰ্ডমেন বা তাতে থকা APRO সেই গোটেইবোৰৰে ৰিজাল্টটো মোৰ হোল্ড হৈ থাকিলে। যিটো ৰিজাল্ট আপোনালোকে পাইছিলে সেইটো ৰিজাল্টটো হোল্ড হৈ থাকিলে। তাৰে পিছত আৰু যিটোৰ আপোনালোকৰ বৰ্তমানৰ ৰিজাল্ট সেইটোত মোৰ কি হ'ল, সেইটোত বৰ্তমান মই ফিজিকেলটো পাছ কৰিলোঁ, ভাল নাম্বাৰ এটা লৈ ৰিটাৰ্ণ দিব নাপালোঁ, কামাণ্ডোটো ডাইৰেক্ট ফিজিকেলে দিব নাপালোঁ। এইটো কাৰণততো আপোনালোকে চবেই গমেই পাইছে, যিখিনি পুলিচৰ লগত ৰিলেটেড তেওঁলোকেতো গমেই পাইছে। বাকী যিয়ে নহওক আপোনালোকক মই ক'লোঁ আৰু আপোনালোকক মোৰ ফালৰ পৰাই এগেইন কংগ্ৰেচুলেশ্যন থাকিল। সকলোৱে জানো আপোনালোকৰ দিন কাল বা আপোনালোকৰ এই সুখৰ মুহূৰ্তটো ভালদৰে পাৰ হয় আৰু আপোনালোকে ভালদৰে এনজয় কৰক লাইফটো। কিন্তু জইন কৰাৰ আগতে আপোনালোকক এটা ৰিকুৱেষ্ট কৰোঁ, আপোনালোকে গাড়ী মটৰ ভালদৰে চলাব, জানো আপোনালোকে অভাৰ এক্সাইটেড হৈ আপোনাৰ জীৱনটো আৰু বেলেগ ফালে লৈ নাযায়। যিয়ে নহওক কিয় ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিব নাপাৰিব বুলি এইটো ক'ব নোৱাৰি আজি। আপোনালোকৰ বাবে মোৰ ফালৰ পৰা থাকিল কংগ্ৰেচুলেশ্যন, আৰু যিখিনি নাম নাহিল তেওঁলোকে অলপমান চেষ্টা কৰক, কিবা এটা কমি আছে যেনেকৈ আমাৰ কমি আছে বুলি ভাবি লৈছোঁ। আজিলৈ ইমানে, পুনৰ লগ পোৱাৰ আশাৰে মই জিতুমণি, জয় আই অসম।